আমি পাই গ'লোহি শ্ৰী শ্ৰী মা কল্যাণী দেৱালয় ত্ৰিপুৰা। তো আমি পূজাৰ কাৰণে এতিয়া চাকি বন্তি লৈ ল'লোঁ। চাৰি চাইড ৰখাব পাৰিনে? নাই ন? এইটো ৰাস্তা দি গৈ এখন চিধা ফ্ৰণ্টত এখন গেট পাবা। তো গেটখন দি সোমাই গৈ থাকিলে হ'ল। গেটখন দেখাই আছোঁ। গেটখনত খুব ধুনীয়া বান্দৰ দুটা আৰু সিংহ দুটা আছে। চ' এইখনেই গেট। চ' গেটখনৰ পৰা আগলৈ 4.5 কিলোমিটাৰ গ'লে আমি পাই যাম মা কল্যাণী মন্দিৰ। চ' মন্দিৰৰ ওচৰত গৈ পেলাই লগ কৰি আছোঁ। আমি পাই গ'লোহি শ্ৰী শ্ৰী মা কল্যাণী দেৱালয় ত্ৰিপুৰা। গেটখন বহুত ধুনীয়া লাগিছে ন? গেটখন ডাঙৰো আছে। গেটখন বহুত ডাঙৰো হয়। চ' এজোপা বৰগছ হয়, বহুত ডাঙৰ বৰগছ। চ' এইফালে দোকানবিলাক আছে। ইয়াতে ধূপ চাকি চব ইয়াতে পায়। এতিয়া খোলা নাই, আমি অলপ বেছি সোনকালে আহিলোঁ। তো দেখাইছোঁ। আৰু ভিডিঅ'টো চাই থাকক। যদি ভিডিঅ'টো ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। চ' আজি আমাৰ লগত এফালে বিধান আছে, এইটো নীৰৱ। তো এফালে আৰু এজোপা বৰগছ আছে। ৰাজা ইফালে পূৰা চিঞৰি আছে একদম। এইভাগ দেখিটো বহুত ভাল লাগিছে। চ' এতিয়া খোলা নাই, আমি অলপ বেছি সোনকালে আহি গ'লোঁ মানে। তো অলপ বাহিৰ ফালৰ পৰা দেখাই দিওঁ আপোনালোকক। তো মন্দিৰ আমি দেখাই আছোঁ তোমালোকক। ইয়াতে খুব ধুনীয়া এটা গণেশৰ মূৰ্তি আছে ফালে, ফালে আছে। বেছি ওচৰলৈ নাযাওঁ, পাছত দেখাই আছোঁ। এফালে ৰাজা আছে, ইয়াত বহুত আছে ৰাজা। চ' এইটো হৈছে কল্যাণী মন্দিৰ। পুখুৰীটো প্ৰায় 12 বিঘামান মাটি হ'ব চাগে। চ' আমি পূজাৰ কাৰণে এতিয়া চাকি বন্তি লৈ ল'লোঁ। এফালে বিধানেও লৈ লৈছে আৰু নীৰৱেও মই মিলাই লৈছোঁ দুইটাই। তো এতিয়া চাকি জ্বলাই লওঁ, তাৰপিছত লগ কৰি আছোঁ। চ' আমি ইয়াত পূজা কৰি আহিলোঁ আৰু এতিয়া চাকিখিনি ইয়াত জ্বলাব লাগিব। এক্সট্ৰাকৈ এটা ৰুম দি দিছে। কেনেকুৱা লাগে? নীৰৱ ধৰি এই পাঁচক পাঁচকে গৈ দে। কেইটামান চ' আমি পূজা কৰি এতিয়া ওলাই দিছোঁ। এইফালে মন্দিৰ এহেঁতিও আহি আছে। তো গেটখন এখন আছে, যোৱা আছে। এইখন খুব ধুনীয়া গেট। A few moments later. I think আমি GoPro পোৱাকৈ নাই। GoPro অলপ আগত হয় এইটো জেগা। এইখন জিম নি ৱাও, বহুত টেক্সি লাগি আছে। চালিয়া আমি একচুৱেলি ৰাস্তাকেইটা চাবলৈ আহিছিলোঁ। ইয়াৰ ছাইডত কহুৱান লগাইছে। কহুৱাই চাগে, সেই কহুৱাখিনিকে চাবলৈ আহিছিলোঁ। ভিউ মানে এইটো এনেকৈ
পিচফুল টাইপৰ বহুত মজা লাগিছে দেখিবলৈ একচুৱেলি আমি ইয়াত দিন মাৰিব লাগিছিল ব্ৰিজৰ তলত যে ফটো উঠিম আমি ফটো উঠাৰ পাছত লগ পাই আছোঁ ঠিক আছে বাইকখন ইয়াতে ছাইডত ৰাখি লওঁ তো আমি এই জেগাটো ইনষ্টাগ্ৰামত বহুত পাই থাকোঁ একচুৱেলি তো অহা হোৱা নাছিলে আজি আহিছোঁ চ' এইফালে বহুত ধুনীয়াকৈ ড্ৰয়িং কৰি থোৱা আছে এইফালে দুটা হাত আছে আৰু এইফালে পাখি আছে A few moments later. চ' ছাইডত ৰখাব পাৰিনে নাই ন অঁ সেইকাৰণে খালী আছে ন তো এতিয়া আমি আহি পাইছোঁ আই লাভ GoProৰ ওচৰত